হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ সেইটো হৈছে এইকেইদিন উপ নিৰ্বাচনৰ কামত লাগি থকা হেতুকে মই ভিডিঅ' দিবলৈ অক্ষম হৈছিলোঁ সেইবাবে দুখিত এতিয়া এটা সামান্য ভিডিঅ' দি আপোনালোকক আপলোডো কৰিবলৈ বিচাৰিছোঁ সেইটো হৈছে বিষ কঁকালৰ বিষ পিঠিৰ বিষ মাংসপেশীৰ বিষ হাড়ৰ বিষ ইত্যাদি ইত্যাদি বিষ যদি বিষ হয় তেতিয়াহ'লে আপুনি সেই বিষৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব এটা সৰুৰ ভিডিঅ'ৰ দ্বাৰা মই আপোনালোকক অৱগত কৰিব খুজিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি মই আশা কৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে শেষত লাইক আৰু কমেণ্ট কৰিব মই আপোনালোকৰ অৰ্থাৎ মোৰ বন্ধুসকলৰ ভিডিঅ' মই চাই থাকোঁ যিকেইটা ভিডিঅ' মই চাওঁ সেইকেইটা ভিডিঅ' কিন্তু মই সম্পূৰ্ণ কৰি চাওঁ সম্পূৰ্ণ কৰি চাব লাগে যদি সম্পূৰ্ণ কৰি ভিডিঅ'টো চোৱা নাযায় তেতিয়াহ'লে সেই ভিডিঅ'টোৰ মানদণ্ড কমি যায় গতিকে চোৱাতকৈ নোচোৱাই ভাল আৰু চাবলৈ হ'লে সম্পূৰ্ণ কৰি চাব লাগে কেতিয়াও স্কিপ কৰি চাব নালাগে এইটোৱেই হ'ল বন্ধুসকলৰ এটা দায়িত্ব বুলি মই ভাবোঁ যদি আপোনাৰ ভিডিঅ'টো অপচন্দ হয় যদি ভিডিঅ'টো আপুনি বেয়া পাইছে যদি আপোনাৰ কামত অহা বিধৰ নহয় তেতিয়াহ'লে আপুনি ভিডিঅ'টো লাইক কমেণ্ট একো নকৰিবৰ কাৰণে মই আপোনাক কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ এতিয়া হোৱা আচল কথা লয় এইটো হৈছে আপুনি দেখি আছে এজোপা গছ হ'ল হালধি গছ আপোনাৰ যদি দেহাত বিষ হয় মাংসপেশীৰ বিষ হয় সাৰৰ বিষ হয় গাঁঠিৰ বিষ হয় কঁকালৰ বিষ হয় তেতিয়াহ'লে পঞ্চাছ গ্ৰাম তুলসী পাতৰ লগত পঞ্চাছ গ্ৰাম হালধিৰ ৰস মিলাই মাত্ৰ কেইদিনমান খাওক আপোনাৰ সেই বিষৰ পৰা আপুনি পৰিত্ৰাণ পাব আৰু আপুনি ডক্টৰৰ ওচৰলৈ যোৱাৰ কোনো প্ৰয়োজনেই নাথাকিব আপুনি প্ৰমাণ কৰি চাওক অতি প্ৰমাণিত ঔষধ নিশ্চয় আপোনাৰ যদি বিষ আছে আপুনি সেই বিষৰ পৰা পৰিত্ৰাণ পাবই পাব মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ আৰু আপুনি উপকৃত হ'লে ময়ো আনন্দিত হ'ম যদি ভাল পায় নিশ্চয় এটা শেষত কমেণ্ট কৰিব আৰু যদি আপুনি বেয়া পায় তেতিয়া স্কিপ কৰি যাবও পাৰে বন্ধুসকল সকলোৰে দীৰ্ঘায়ু কামনা কৰি মই মোৰ এই ভিডিঅ'টো ইমানতেই সামৰণি মাৰিব বিচাৰিছোঁ আজিলৈ আহোঁ ধন্যবাদ